বন্ধুসকল, মোৰ আন এটা ব্লগলৈ স্বাগতম জনাইছোঁ আপোনাৰ। আজি মই মোৰ গুৰু, এই ইউটিউবৰ গুৰু এন বৰুৱাইন, বৰুৱাইনৰ লগত মই তেখেতৰ লগত লগৰীয়া হৈ এঠাইলৈ যাত্ৰা কৰিছোঁ। মই তেখেতে কেনেদৰে ইউটিউবত প্ৰগ্ৰেছ কৰিছে, যথেষ্টখিনি প্ৰগ্ৰেছ কৰিছে কম দিনৰ ভিতৰত, মই তেখেতৰ পৰা চমুকৈ জানিবলৈ চেষ্টা কৰিম। ধন্যবাদ ধন্যবাদ। আচলতে মোক গুৰু বুলি কৈছে, মই গুৰু হোৱা নাই, মই মাত্ৰ ইউটিউব কৰি আছোঁ। আৰু মই মানে কি ইউটিউবৰ পৰা শিকি আছোঁ, মানে মোৰ বহুত বয়সত মোতকৈ জুনিয়ৰ ভাল ভাল ইউটিউবাৰ আছে, দুই একে শিকাইছে, এনেকৈ আগবাঢ়ি আছোঁ আৰু। আচলতে মেইন কথাটো কি, ইণ্টাৰেষ্টটো লাগিব, ধৈৰ্যটো লাগিব, আৰু ইণ্টাৰেষ্টটো পালে হ'ল আৰু। এতিয়া মই ফূৰ্তিতে কৰি আছোঁ আৰু, এনেকৈ মানে ফূৰ্তিতে আগবাঢ়ি গৈ আছোঁ, ভাল লাগিছে। আৰু বিশেষকৈ যিসকল ছাবস্ক্ৰাইবাৰ তেওঁলোকে মোক যথেষ্ট মৰম কৰিছে, সঁহাৰি দিছে, আৰু সেইটো কাৰণে এতিয়া আগবাঢ়ি গৈ আছোঁ। আৰু কি ক'ম, গৈ আছোঁ এতিয়া, আমি দুইজন আমি গৈ আছোঁ শিৱসাগৰ, যাম এতিয়া শিৱসাগৰ, যাম শিৱসাগৰ মানে কিবা ফাংচনত আমি তাৰো হেৰি দেখাম আপোনালোকক। মই আজি বৰুৱাইনৰ লগতে উৎসাহিত হৈছোঁ, তেখেতক লগ পাইছোঁ। আৰু আৰু এটা উৎসাহিত হোৱা মোৰ এটা কথা হ'ল কি, আজি প্ৰথম ষ্টিকডাল, মই ছেল্ফি ষ্টিক আজি প্ৰথম ধৰিছোঁ, লাইট জ্বলিছে, আৰু এইটো মই গুৰুৰ লগতে প্ৰথম ভিডিঅ'টো বনাইছোঁ, সেইটো এটা মোৰ কাৰণে ভাল খবৰ। আৰু ভাল পোহৰ দিছে, তেখেতো নতুন কিন্তু মোতকৈ জ্যেষ্ঠ এই ফিল্ডত, জ্যেষ্ঠ ইভাগেও জ্যেষ্ঠ, ইউটিউবতো জ্যেষ্ঠ, যথেষ্ট তেখেতে এই ক্ষেত্ৰতো জ্ঞান আছে, আৰু অন্যান্য দিশত তেখেতৰ বহল জ্ঞানৰ পৰিসৰটো বহল আমাতকৈ বহুত বেছি। গতিকে তেখেতৰ পৰা বহুত আমি জানিব লগা আছে, পাছলৈ জানিম। আৰু তেখেতে বৰ সুন্দৰ সুন্দৰ ভিডিঅ' কৰিছে, তেখেতৰ ভিডিঅ'বোৰ আপোনালোকে আৰু মৰম দিব, আমাকো মৰম দিব তেখেতৰ লগতে। ঠিক আছে, আমি শিৱসাগৰলৈকে গৈছোঁ আপোনালোকক, শিৱসাগৰত দুইজনে লগ লাগি শিৱসাগৰ পৰা আকৌ দেখাম। ঠিক আছে, এইটো বয়সতো যে ইণ্টাৰেষ্ট পাইছোঁ সেইটো ডাঙৰ কথা আকৌ। দুইজন ঠিক আছে, আমি শিৱসাগৰ পৰা আপোনালোকক জনাম। ঠিক আছে, মোৰ চেনেলটো লাইক কমেণ্ট কৰিবলৈ কৈ দিয়ক। আৰু এতিয়া আৰু এটা কাম কৰিব, যিটো মানে এইচ বি গোহাঁই, যিটো মানে খুব ভাল ভাল ব্লগ আছে, আৰু তাতে আপোনালোকে এটা কাম কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব এইটো, আৰু তেওঁ যি যি দি আছে। আৰু দেখিব তাৰমানে যে এতিয়া মানে যিটো ছ'চিয়েল মিডিয়াত ইউটিউবৰ যিটো প্লেটফৰ্ম, আৰু প্লেটফৰ্মটোৱে যথেষ্টখিনি মানে জনপ্ৰিয়তা লাভ কৰিছে। আপোনালোকে এইবিলাকতো জানেই যে পৃথিৱীৰ মানে বহুত ভাল ভাল ইউটিউবাৰ্ছ আমাৰ অসমতো, তেনেকৈ ধৰক ডিম্পুজ ব্লগ আছে, আৰু বহুত আছে, লাহে লাহে গম পাব, এইবিলাকতো চাইছে আপোনালোকে। আৰু সেয়া আৰু গৈ আছোঁ, ড্ৰাইভিং কৰি আছোঁ মই, শিৱসাগৰত লগ পাই যাম, শিৱসাগৰ ভিডিঅ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ধুনীয়াকৈ। আপোনালোকে চাব ভিডিঅ'বিলাক, শেষলৈকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব, আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ। আচলতে মানে গুৰু বুলি কৈছে, মই গুৰু নহয় কিন্তু কথা এটা আছে নহয়, য'ত এৰা গছ থাকে তাত মানে য'ত মানে কি কি গছ বুলি কোৱা হয়, যোগ এৰা গছে বৰগত, গছ গছনি যেতিয়া নাথাকে নহয় এৰা গছজোপা যেতিয়া বৰগছ হয় নহয়, এতিয়া মই এৰা গছ কিন্তু এৰা গছে এতিয়া বৰগছ হৈ আছোঁ আৰু। ঠিক আছে, নদীত পৰা মানুহৰ কাৰণে খেৰসূতাডালে ডাঙৰ বহুত ডাঙৰ বস্তু নিচিনা হয়, তেনেকুৱা হৈছে আজি শিকিছোঁ। বৰুৱাইনৰ পৰা শিকিব লগা বহুত আছে, মোতকৈ ভালকৈ কৰে, গতিকে তেখেতৰ পৰা খুচৰি খুচৰি লৈছোঁ আৰু যিখিনি পাইছোঁ। ঠিক আছে ঠিক আছে ঠিক আছে, আমিও শিকাই যাওঁ, শিকাই থাকিলেহে শিকে আচলতে। ধন্যবাদ, ঠিক আছে।